হেল্ল' ভিউৱাৰ্চ, মই নয়নমণি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এন জি নয়ন ক্রিয়েচন। আশা কৰোঁ সকলোৱে ভালে আছে বুলি। আজি আমি এফালে ওলাই আহিলোঁ। আজি কি আছে আপোনালোকক দেখাম, ভিডিঅ'টো চাই চাব। আচলতে আজি পাৰ্টি এটা আছে, কি পাৰ্টি আপোনালোকে গম পাবই চালে মানে। গতিকে যিমানটো পাৰোঁ আপোনালোকক দেখাম। আৰু এতিয়া যিহেতু পুহ মাহ, ঠাণ্ডা বহুত হৈছে, ঠাণ্ডা কাৰণেই মোৰ গেছ বহুত হৈছে। গেছৰ কাৰণে দেখিছে এইবিলাক মুখৰ দাগ কিমান বাঢ়ি গৈছে, এইবোৰ চব গেছৰ কাৰণে হৈছে, এইবিলাক দাগবিলাক হৈছে। আপোনালোকে চাগে দেখিছে মোৰ এইবোৰ স্কিনত ইমান বেছি দাগ হৈ গৈছে, হ'লেও আগতকৈ ভাল হৈছে। এতিয়া চাওঁ কিমানটো ভাল কৰিব পাৰোঁ। আজি যিহেতু ভিডিঅ'টো এটা ব্লগেই হয়, গতিকে আপোনালোকক দেখুৱাম আৰু কিমানটো পাৰোঁ আপোনালোকে চাই যাব আৰু মৰম দিব, আপোনালোকে আশীৰ্বাদ কৰিব আগলৈকে যাতে ভালকৈ ভিডিঅ' দিব পাৰোঁ। মই যিহেতু কথা বহুত কমেই কওঁ, গতিকে ভিডিঅ'টো বনাওঁতে বহুতো ভুল হ'ব পাৰে, সেই ভুলবিলাক শুধৰাই ল'ব। আপোনালোকে আশীৰ্বাদ কৰিলেহে আগলৈ যাব পাৰিম। আৰু ভিডিঅ' মোৰ চেনেলটো যদি কোনোবা এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনে ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ইয়ালৈ আহিছোঁ, পিছতখিনি আপোনালোকক দেখুৱাই যাম। চলোৱা এতিয়া আমাৰ ডগুৰ লগতে অলপ লাগি আছোঁ, ই চাইকেল চলাইছে, তাকে চাই আছোঁ। ভালকৈ ঘূৰাই লোৱা। পাৰিছা? আমি পিছফালেহে আছোঁ, ইহঁতৰ গোটেই কাপা মেলি থৈছে দেই এইফালে। অ, এইফালে নাযাবা, কি কৰিছা? তাৰপিছত কি খতম চেপিলে হবাই, তাতো পানী আছিলে, গৈ গৈ পিছুৱালি গলোগে। কথাটো হ'ল, আমাৰ ভজু দলংখন বনাই আছে, তাতে বালি পেলাই থৈছে, গাড়ী তাকে কৈ আছে। আমাৰ বাৰ্থডে গাৰ্ল, হাই কৈ দিয়া, হাই দুকু, হাই কৈ দিয়া, হাই। হেৰি কুকু পোৱালিৰ লগত খেলি আছে। আজি আমাৰ আইনীৰ বাৰ্থডে, গতিকে আপোনালোকে আশীৰ্বাদ কৰিব তাইৰ ফিউচাৰটো যাতে ব্ৰাইট হয়, নিজে মনে বিচৰাৰ দৰে যাতে সুখী হ'ব পাৰে, তাৰ বাবে আপোনালোকে আশীৰ্বাদ কৰিব। এইফালে আমাৰ মা আৰু দেউতা, বাৰ্থডে আছে, আইনো কেক কাটিছে, ডুগুৱে এইটো ডুগু কেক। নকলি বাৰ্থডে, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ,
birthday, dear Ainu. Happy birthday to you. আমি এতিয়া গৈ আছো পুখুৰী চাবলে পুখুৰী চাবলে ইমান থিয় সেইটোত হাঁহ কেইটা কেনেকে উঠিব হয় উঠে হাঁহ পৰি আছে কৈছিল পাৰিব নাই অঁ পাৰিব মৰিয়ে থাকিব পানী খাই অঁ সেই কিজোপা বাঁহ উঠিছে ন তাৰপৰা হেৰি এইবাৰ হেৰি বাঁহ কেইটামান দিবলৈ ক'বি দেই এই চুঙা চাউল খোৱা বাঁহ সেইটো বিজুলী বাঁহ নাই কি বুলি কয় বিজুলী বাঁহ হয় জানো কি নাম কৈছিলে বিজুলী বাঁহ নহয় বিজুলী বাঁহ সৰু হয় সৰুটো চুঙাটো এনেকুৱা হেৰি যিটো হেৰিটো থাকিব লাগে ভিতৰৰ মজাটো ওলাই থাকে পাতল পাতল আছে কি নাম আছিলে বেলেগ কিবা নাম আছে বিজুলী বাঁহো হয় মাছ আছে ক'ত মাছ নাই ক'ত আছে মাছ খেলাই নাই খেলাই নাই কি চাই সৰু হৈ আছে হাঁহ মানে নামি সদায় কৰিলে ইমান পানী শুকালে ন জোন জোন ইমান পানী শুকালে এয়া হৈছে বাৰ্থডে খানা মাছো আছে আৰু মাংসও আছে মই মাংস নাই খোৱা তোমাৰ নামটো কি কৈ দিয়া তোমাৰ নামটো কি কৈ দিয়া কিহত পঢ়া কিহত পঢ়া কি পঢ়ি আছা কৈ দিয়া আকৌ নহয় স্কুলখনৰ নামটো কোৱা স্কুলত আছো স্কুলৰ নামটো কোৱা কৈছো ক'ত আছে সোণাৰীতহে অঁ তোমাৰ ঘৰহে কাকতি বাৰী হয়নে নহয় সোণাৰীয়ে হয় কৈ দিয়া জিলাখনৰ নাম কোৱা আকৌ ভালকে কোৱা আকৌ তাৰপৰা এয়া হৈছে বাৰ্থডে কেক এইটো অন্য এটা কেক আজি দুটা কেক কটা হ'ল আৰু এয়া আমাৰ ফেমিলি ফটো গতিকে ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব আৰু যদি ভাল লাগিল লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই